স্বাগতম জানাইছো আপোনাক আমাৰ এন সাপোর্টৰ আজিৰ এইটো ভিডিঅ'ত। এটা সুখবৰ লৈ আছো আপোনাৰ বাবে। এন এছ ডি এলৰ পান কাৰ্ডৰ কাম কৰি যদি আপুনি ঘৰতে বহি টকা উপাৰ্জন কৰিব বিচাৰে তেন্তে আজিৰ এইটো ভিডিঅ' কেৱল আপোনাৰ বাবে। মাত্ৰ 49 টকাত, 50 টকাও নহয়, মাত্ৰ 49 টকাত আপুনি এন এছ ডি এলৰ আইডি লাভ কৰিব আৰু লগে লগে আপুনি আইডি পাছৱৰ্ড পাব, আপুনি চাৰ্টিফিকেটো পাব আৰু এইটো আইডিত আপুনি আনলিমিটেড এন এছ ডি এলৰ পান কাৰ্ড এপ্লাই কৰিব পাৰিব আৰু আপুনি টকা উপাৰ্জন কৰিব পাৰিব। আৰু এইটো আইডিত আপুনি পান কাৰ্ড এপ্লাই কৰাৰ পাছত আধা ঘণ্টাৰ পৰা 45 মিনিটৰ ভিতৰত আপুনি ইমেইলত পান কাৰ্ড পাই যাব। যদি আপোনাৰ কাষ্টমাৰ ইমাৰ্জেঞ্চি পান কাৰ্ড লাগে আপুনি এন এছ ডি এলৰ এইটো আইডিত আপুনি পান কাৰ্ড এপ্লাই কৰি দিব পাৰিব আৰু এই এপ্লাই কৰা পান কাৰ্ডখন পোষ্ট অফিচতো আহিব। তো আপুনি এন এছ ডি এল আইডিটো কেনেকৈ বাই কৰিব এতিয়া মই আপোনাক দেখুৱাম আৰু নেক্সট ভিডিঅ'টোত মই আপোনাক দেখুৱাম যে আপুনি কেনেকৈ এইটো আইডিত পান কাৰ্ড এপ্লাই কৰিব। তো সেইটো ভিডিঅ' চোৱাৰ বাবে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি আপুনি পিছত চাই আছে আপুনি ভিডিঅ' ডেছক্ৰিপশ্যন চেক কৰিব পাৰে। মই নেক্সটত সেইটো আপডেট কৰি দিম যে পান কাৰ্ড কেনেকৈ এপ্লাই কৰিব লাগে, সেইটো ভিডিঅ' লিংক এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব। তেতিয়া মই আপোনাক দেখুৱাওঁ যে কেনেকৈ আপুনি এন এছ ডি এলৰ আইডিটো বাই কৰিব আৰু কেনেকৈ আপুনি চাৰ্টিফিকেট ডাউনলোড কৰিব। মাত্ৰ 49 টকা আৰু যদি আপোনাৰ কম্পিউটাৰ দোকান আছে আপুনি বহুত বেছি ইনকাম কৰিব পাৰিব আৰু যদি আপোনাৰ কম্পিউটাৰ দোকান নাই আপুনি ঘৰতে বহি আপুনি ইনকাম কৰিব পাৰিব। তো চাই লওক আপুনি কেনেকৈ এন এছ ডি এল আইডিটো বাই কৰিব। তো ফ্ৰেণ্ডছ, আপুনি প্ৰথমে আপোনাৰ মোবাইলত বা কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি আপুনি চাৰ্চ বাৰত টাইপ কৰিব nsdlkyc.com আৰু আপুনি চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে এন এছ ডি এল কে ৱাই চি ডট কমৰ অফিচিয়েল ৱেবচাইটটো এনেকৈ অপেন হৈ যাব আপোনাৰ ঘৰত আৰু কম্পিউটাৰত। আৰু এইটো ৱেবচাইটৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দিছোঁ, আপুনি ভিডিঅ' ডেছক্ৰিপশ্যনত চেক কৰিব পাৰে। মই আপোনাক মোবাইলত আৰু কম্পিউটাৰত দুয়োটা স্ক্ৰীণত দেখাই আছোঁ। এতিয়া আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। মাত্ৰ 49 টকাত আপুনি এন এছ ডি এল আইডি লাভ কৰিব। ইয়াত মোবাইলত আপুনি ইয়াত ৰেজিষ্টাৰ দেখিবলৈ পাব আৰু কম্পিউটাৰত আপুনি ইয়াত ওপৰত ৰেজিষ্টাৰ দেখিবলৈ পাব আৰু আপুনি তলতো ৰেজিষ্টাৰ দেখিবলৈ পাব। তো আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব। ইয়াত ৰেজিষ্টাৰ দি আছে চাওক, আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব আৰু ৰেজিষ্টাৰত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এনেকৈ অপেন হ'ব। কম্পিউটাৰত আপুনি এনেকৈ দেখিবলৈ পাব আৰু মোবাইলত আপুনি এনেকৈ দেখিবলৈ পাব। ইয়াত ইউজাৰ নেম দিয়া থাকিব, ইউজাৰ নেমটো অট'মেটিক আহি যাব। আপুনি প্ৰথমে আপুনি ইউজাৰ নেমটো আপুনি স্ক্ৰীনশ্বট কৰি ৰাখিব বা আপুনি ইউজাৰ নেমটো আপুনি কপি কৰি ৰাখিব। ইয়াত ইউজাৰ নেম দিয়া আছে আৰু বাকী আপোনাৰ নাম, ইমেইল, পিনক'ড, ফোন নাম্বাৰ, ষ্টেট নেম, কোম্পানী নেম ইয়াত আপুনি আপোনাৰ নাম দিব পাৰে বা আপোনাৰ দোকানৰ নাম দিব পাৰে। আধাৰ কাৰ্ড, পান কাৰ্ড নাম্বাৰ আপুনি এণ্টাৰ কৰিব। ইয়াত আপুনি একাউণ্ট আপুনি ৰিটেইলাৰ ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পাছত ইয়াত এটা পাছৱৰ্ড দিয়াৰ অপশ্যন আছে, আপুনি ইয়াত এটা আপোনাৰ ইচ্ছা অনুযায়ী পাছৱৰ্ড ছিলেক্ট কৰিব। আপুনি এণ্টাৰ কৰিব ইয়াত পাছৱৰ্ড আৰু আপোনাৰ ইউজাৰ নেমটো আপুনি স্ক্ৰীনশ্বট কৰি ৰাখিব। কেতিয়াবা ইউজাৰ নেম আৰু পাছৱৰ্ড ইমেইলত নাযায় তো আপুনি এইটো ইউজাৰ নেমেৰে আৰু আপুনি যিটো পাছৱৰ্ড ক্ৰিয়েট কৰিছে এই পাছৱৰ্ডটোৰে আপুনি লগ ইন কৰিব পাৰিব। তো মই ইউজাৰ নেমটো কপি কৰি ৰাখিছোঁ আৰু পাছৱৰ্ডটো মই নিজে এণ্টাৰ কৰি দিছোঁ। এতিয়া মই পে এণ্ড ৰেজিষ্টাৰত মই ক্লিক কৰিছোঁ। পে এণ্ড ৰেজিষ্টাৰত ক্লিক কৰাৰ লগে লগে চাওক আহি গৈছে একাউণ্ট ক্ৰিয়েট, আই ডি পাছৱৰ্ড হেজ বিন চেণ্ড ছাকচেছফুলি ইয়াৰ ইমেইল। তো ইমেইলত কেতিয়াবা পাছৱৰ্ড নাযাব পাৰে, সেইবাবে আপুনি পাছৱৰ্ডটো আপুনি নিজে মনত ৰাখিব যিটো আপুনি এণ্টাৰ কৰিছে আৰু ইউজাৰ নেমটো আপুনি কপি কৰি ৰাখি দিব বা আপুনি স্ক্ৰীনশ্বট কৰি ৰাখি দিব। তো নেক্সট পেজ এনেকৈ আহিব পে'মেণ্ট কৰাৰ কাৰণে। ইয়াত আপুনি 49 পে'মেণ্ট কৰিব লাগিব, আই ডি এক্টিভেশ্যন চাৰ্জ ৰেছ 49। তো ইয়াত আপুনি পে'মেণ্টত ক্লিক কৰিব। ইয়াত আপুনি আকৌ ইউজাৰ নেমটো আপুনি কপি কৰি ৰাখিব পাৰে বা আপুনি স্ক্ৰীনশ্বট কৰি ৰাখি দিব পাৰে। তো ইয়াত আপুনি পে'মেণ্টত ক্লিক কৰিব, কম্পিউটাৰ তেনেকৈ অপেন হ'ব, মোবাইলত তেনেকৈ অপেন হ'ব। আপুনি পে'মেণ্টত ক্লিক কৰিব, পে'মেণ্টত ক্লিক কৰাৰ পাছত পেজটো অলপ লোডিং হ'ব আৰু এনেকৈ কিউ আৰ কোড অপেন হ'ব। এতিয়া আপুনি কেনেকৈ পে'মেণ্ট কৰিব মই আপোনাক দেখুৱাম চাওক। যদি আপুনি কম্পিউটাৰত কৰি আছে আপুনি এইটো কিউ আৰ কোড স্কেন কৰি আপুনি পে'মেণ্ট কৰিব পাৰে আৰু যদি আপুনি মোবাইলত কৰি আছে তলত চাওক দিয়া আছে পে' ইউজিং ইউ পি আই এপ, আপুনি এইটো অপশ্যনত ক্লিক কৰিব। এইটো অপশ্যনত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইলৰ ফোনপে', পে'টিএম, গুগল পে' যি আছে ইউ পি আই এপ এনেকৈ অপেন হৈ যাব। আপুনি যিটোৰ পৰা পে'মেণ্ট কৰিব বিচাৰে আপুনি এইটো ছিলেক্ট কৰিব, এইটোত ক্লিক কৰিব। এইটোত ক্লিক কৰাৰ পাছত এনেকৈ অপেন হৈ যাব। আপুনি ইয়াৰ পৰা আপোনাৰ পিন নাম্বাৰটো এণ্টাৰ কৰি আপুনি পে'মেণ্ট কৰিব পাৰিব। মই পে'মেণ্টটো কৰি আছোঁ আৰু কম্পিউটাৰৰ পৰা মই কিউ আৰ কোড স্কেন কৰি মই পে'মেণ্ট কৰি আছোঁ। দুয়োটা স্ক্ৰীণত মই আপোনাক দেখাই আছোঁ। চাওক মোবাইলত পে'মেণ্ট হৈ গৈছে। এতিয়া চাওক ইয়াৰ একাউণ্ট এক্টিভেশ্যন ছাকচেছফুলি আৰু কম্পিউটাৰটো হৈ গৈছে। মই কিউ আৰ কোড স্কেন কৰি পে'মেণ্ট কৰিছোঁ, ইয়াতো হৈ গৈছে একাউণ্ট এক্টিভ। দুয়োটা একাউণ্ট এক্টিভ হৈ গৈছে, ইয়াৰ একাউণ্ট এক্টিভেশ্যন ছাকচেছফুলি। এতিয়া আপুনি অ'কেত ক্লিক কৰিব। অ'কেত ক্লিক কৰাৰ পাছত ডেশবোৰ্ডটো এনেকৈ অ'পেন হৈ যাব। এতিয়া আপুনি কেনেকৈ পান কাৰ্ড এপ্লাই কৰিব মই নেক্সট ভিডিঅ'ত দেখুৱাম। কিন্তু আপুনি ইয়াৰ পৰা প্ৰফাইল কেনেকৈ চেঞ্জ কৰিব, প্ৰফাইলৰ পাছৱৰ্ড আপুনি কেনেকৈ চেঞ্জ কৰিব বা আপুনি কেনেকৈ চাৰ্টিফিকেট ডাউনলোড কৰিব এতিয়া মই আপোনাক দেখুৱাম। তো আপুনি এইটো আইকনত ক্লিক কৰিব। ক্লিক কৰিলে এডিট প্ৰফাইল আছে, চেঞ্জ পাছৱৰ্ড আছে, আপুনি ইয়াত ট্ৰাই কৰিব পাৰে। আৰু চাৰ্টিফিকেট আপুনি কেনেকৈ ডাউনলোড কৰিব এতিয়া মই আপোনাক দেখুৱাম। ইয়াত চাওক দিয়া আছে চাৰ্টিফিকেট ডাউনলোড, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰিলে এনেকৈ আপোনাৰ চাৰ্টিফিকেটখন অ'পেন হৈ যাব। আপুনি চাৰ্টিফিকেটখন ডাউনলোড কৰি আপুনি প্ৰিণ্ট আউট কৰিব পাৰে। যিকোনো সময়ত আপোনাৰ এন এছ ডি এল আইডিটো লগ ইন কৰাৰ বাবে আপুনি এন এছ ডি এল কে ৱাই চি ডট কম ছাইটটো ভিজিট কৰিব। লগ ইনত ক্লিক কৰিব, ইয়াত আপোনাৰ ইউজাৰ নেম এণ্টাৰ কৰিব আৰু আপুনি যিটো পাছৱৰ্ড ক্ৰিয়েট কৰিছে আপুনি এণ্টাৰ কৰি আপুনি লগ ইন কৰিব পাৰিব। এতিয়া আপুনি আপোনাৰ এইটো আইডিত এন এছ ডি এল ছাৰ্ভিচ এক্টিভ কৰাৰ বাবে ওৱান টাইম পে'মেণ্ট কৰিব লাগিব 99 টকা। তো আপুনি এন এছ ডি এল মানত ক্লিক কৰিব, ই কে ৱাই চি পানত ক্লিক কৰিব বা আপুনি এড মানত ক্লিক কৰি আপুনি ইয়াত 99 এড কৰিব লাগিব।
তো আপুনি ক্লিক হেয়ারত আপুনি ক্লিক করব। ক্লিক হেয়ারত ক্লিক করার পাছত এমাউন্ট এন্টার করা বক্সটো আহি যাব। ইয়াত আপুনি 99 বা আপুনি 100 আপুনি এন্টার করব। মই ইয়াত 100 টাকা এন্টার করে আছো। আৰু আপুনি এড মানিত ক্লিক করব। এড মানিত ক্লিক করার পাছত অলপ লোডিং হব আর এনেকৈ কিউআর কোডটো ওপেন হয়ে যাব। যদি আপুনি কম্পিউটারত কৰি আছে আপুনি কিউআর কোড স্ক্যান করে পেমেন্ট করবেন, আর যদি আপনি ওয়ালেট করে আছে পে ইউজিং ইউপিআই অ্যাপত আপনি ক্লিক করব। আপনার ওয়ালেট ফোন পে গুগল পে পেটিএম যি আছে আপনি সেই অ্যাপের পর আপনি ইয়াত 100 টাকা প্রথমে আপনি এড করব। মই আপনাকে এড করে দেখাই আছো। মই কিউআর কোড স্ক্যান করে মই পেমেন্ট করে লৈছো। অল্প ওয়েট করব লাগিব, ইয়াত সাকসেস হওয়ার আগলৈকে আপনি ওয়েট করব। এনেকৈ আহি যাব যে প্রসেসিং ইয়ার পেমেন্ট আর থ্যাংক ইউ ফর ওয়ালেট রিচার্জ। আপনি ওকেত ক্লিক করব। ওকেত ক্লিক করার লগেলগে চাওক এতিয়া আপনার ওয়ালেটত 100 টাকা এড হয়ে যাব। এতিয়া মই আপনার ট্রানজাকশন দেখাই আছো। ইয়াত চাওক মই 100 টাকা এড করেছো, ইয়াত আহি গৈছে। ইয়াত চাওক মোর ওয়ালেটত এতিয়া 100 টাকা ব্যালেন্স আছে। এতিয়া NSDL সার্ভিস অ্যাক্টিভ করার আপনি স্ট্যান্ড পান্ত আপনি ক্লিক করবো পারে বা আপনি NSDL ম্যানেজত আপনি ক্লিক করব। NSDL ম্যানেজত ক্লিক করার পাছত নেক্সট পেজটো এনেকৈ ওপেন হব। আপনি অ্যাক্টিভ দিস সার্ভিসত ক্লিক করব। অ্যাক্টিভ দিস সার্ভিসত ক্লিক করার পাছত আর ইউ শিওর, ইয়াত আপনি ক্লিক করব। ইয়াত ক্লিক করার পাছত কংগ্রেচুলেশন সার্ভিস সাকসেসফুলি অ্যাক্টিভেট। এতিয়া আপনার এইটো আজি লাইফ টাইমের কারণে NSDL সার্ভিসটো অ্যাক্টিভ হয়ে গেছে। যে কোনো সময় আপনি পান কার্ড এপ্লাই করব পাৰিব। তো আপনি পান কার্ড এপ্লাই করার ট্রাই নকৰিব, কারণ ইয়াতে এটা পপ আপ আহে, এইটো এলাউ করব লাগে। তো মই আপনাক নেক্সট ভিডিওত দেখুৱাম কমপ্লিট প্রসেস যে আপনি এইটো আজিতে আপনি কেনেকৈ NSDL পান কার্ড এপ্লাই করব। তো সেই ভিডিও চার আমার চ্যানেল সাবস্ক্রাইব করে রাখব। আজির ভিডিওটি ইমানখানি আসলে ভিডিওটি সম্পূর্ণ শেষ হলকে চার আপনাকে বহুত বহুত ধন্যবাদ।